হয় নিশ্চয়কৈ ক'ব লাগিব। যিহেতু কাইলৈ বহু প্ৰত্যাশিত অসমীয়া ছবি ৰাঘৱ মুক্তি পাব আৰু ৰাঘৱ মুক্তিৰ পূৰ্বে এনেদৰে দেখা পোৱা গৈছে যে এনেদৰে তেওঁলোকে সকলো ওলাই আহিছে, যতীন বৰাৰ লগতে যিসকল লোক আহিছে, পুৱাই মা কামাখ্যাৰ ওচৰত, মা কামাখ্যাৰ শীৰ্ষত তেওঁলোকে সেৱা লৈ তেওঁলোক ওলাই অহা দেখিবলৈ পোৱা গৈছে কাইলৈ। আৰু যিহেতু কাইলৈ মুক্তি পাব, মুক্তিৰ পূৰ্বে আপোনাক শুভেচ্ছা জনাইছোঁ। কাইলৈ ছবিখন অসমৰ বিভিন্ন চিত্ৰগৃহত মুক্তি পাব। থেংক ইউ। ছবিখন কাইলৈ মুক্তি পাব অসমৰ বিভিন্ন চিত্ৰগৃহত। আজি প্ৰিমিয়াৰ আছে, সকলোৱে ছবিখন চাওক। আৰু মই এটা কথা কওঁ যে চিনেমাখন অকল কিছুমান ধৰক এতিয়া কেৰেক্টাৰটো এজন গাড়ী চালকৰ ওপৰত, আৰু এই গাড়ী চালকৰ ওপৰতে চৰিত্ৰটো আজি সেইকাৰণে উবেৰ যিসকল ড্ৰাইভাৰ আছে, চালক আছে, তেওঁলোকৰ গাড়ীখন প্ৰচেচনটো কৰিছোঁ। আৰু মোৰ ভাল লাগিছে কি, প্ৰথম আমি প্ৰচেচন প্ৰমোশ্যন কৰিছিলোঁ পল্টন বজাৰৰ গাড়ী চালকসকলৰ মাজত ষ্টেণ্ডত, আৰু এতিয়া গাড়ী চালকসকলক লৈ পেলাই আমি আজি সামৰণি মাৰিছোঁ। যিহেতু গাড়ী চালকক লৈয়ে আপুনি এনেদৰে আৰম্ভ কৰিছে যে এটা হেৰিৰ চৰিত্ৰ, গাড়ী চালকৰ চৰিত্ৰ, তাৰ যদি এটা ডাইলগ আপোনাৰ পৰা যদি শুনিবলৈ পাওঁ। এটা সংলাপ আছে যে হয়তো মোৰ চব আশাই পূৰণ কৰিছে, চব আশাই পূৰণ কৰিছে, মোৰ কোনো আফচোচ নাই, মই নাজানো, কেৱল এটাই আশাই পূৰণ কৰি দিয়ে, আমাক কোটিপতি বনাই দিয়ে, মালদাৰ বনাই দিয়ে। মই মাত্ৰ বুজাব খুজিছোঁ যে যিয়ে টকাৰ মোনাখনৰ নিজকে ৰজা বুলি ভাবি কৰি কৰে, সিহঁত দানৱ হয় আৰু কি ৰাঘৱ হয়। ৰাঘৱ নিকিতা বাছ আৰু নিকিতা বাৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম, বা যিহেতু যথেষ্ট প্ৰতীক্ষিত চিনেমা, প্ৰত্যাশিত চিনেমা যতীন বৰা আৰু নিকিতা গোস্বামী বুলি ক'লে সকলোৱে বিচাৰে অসমীয়া চিনেমা জগতত, কি ক'ব এতিয়া? আজি মাৰ আশীৰ্বাদ লৈ এনেকৈ আমি শেষ আমাৰ যাত্ৰা আমি শেষ কৰিম। ইয়াতে চিনেমাখন আমি ৰাইজলৈ মুকলাই দিম কাইলৈ, আৰু আশা কৰিছোঁ মানুহে যাতে চিনেমাখন চাই ভাল পায়, আৰু অসমীয়া চিনেমাৰ যদি ধাৰা এনেকৈ আগবাঢ়ি যায়, আগবাঢ়ি গ'লে নিশ্চয় আমাৰ সকলোৰে কাৰণে ভাল, নতুন প্ৰজন্মৰ ল'ৰা ছোৱালীখিনিৰ কাৰণে ভাল। আৰু এই যে এনেকৈ যে আজি প্ৰমোশ্যন আমি কৰিছোঁ, সেইটো যে কিমান দৰকাৰী, এখন চিনেমাই হওক বা নাটকেই হওক, সেই বস্তুটো আচলতে খুব দৰকাৰী। আৰু আমি দেহে কেহে খাটিছোঁ আচলতে, গোটেই ঘৰ বাৰী দি থৈ আজি আমি ইমান দিনৰ পৰা প্ৰমোশ্যনত লাগি আছোঁ, যিটো বস্তু বাহিৰতো কৰে, গতিকে মানুহে গম পাইছে এতিয়া চিনেমাখন ৰিলিজ হ'ব বুলি। যিসকল চিনেমা প্ৰেমী ৰাইজ তেওঁলোকে নিশ্চয় চাব চিনেমাখন, মোৰ দৃঢ় বিশ্বাস। যিহেতু কাইলৈ মুক্তি পাব, কাইলৈ মুক্তিৰ পূৰ্বে এনেদৰে দেখা পোৱা গৈছে সমূহ ওলাই আহিছে, সমূহ কলাকুশলে ওলাই আহিছে, ইতিমধ্যে মাৰ ওচৰতো আপোনালোকে, মা কামাখ্যাৰ ওচৰতো সেৱা লৈছে, কি ক'ব ৰাইজক আৰু বিশেষকৈ কি ক'ব বিচাৰিব যদি আপোনাৰ? চিনেমাখন আচলতে গাড়ী চালকৰ এটা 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 গ্ৰুপ এটা আছে, তেওঁলোকৰ জীৱনৰ কাহিনীৰ ওপৰত তেওঁলোকৰ সংঘাত আছে, মৰম ভালপোৱা আছে, গতিকে যিহেতু চিনেমাখন বনাইছে আচলতে এজন গাড়ী চালকৰ ওপৰত, সেইকাৰণে আজি গোটেই টেক্সিখিনি আমি যিমান পাৰ প্ৰায় 30খনমান গাড়ী চালকৰ টেক্সি লৈ পেলাই গাড়ী চালকসকল আছে, আৰু সেই গোটেই গাড়ী চালকসকলৰ লগত আমি কিছু সময় কটাম, আৰু তাৰপাছত আমি আজি স্ক্ৰিনিংটো চাম আৰু কাইলৈ চিনেমাখন ৰিলিজ হ'ব। ধন্যবাদ জ্ঞাপন কৰিছোঁ। সেয়া আছে নিকিতা গোস্বামী আৰু জীৱিকেশ দা আছে, জীৱিকেশ দাৰ সৈতে কথা পাতিম। জীৱিকেশ দা, নতুন এটা আপুনি যিহেতু অসমীয়া চিনেমাত নতুন অভিনয় কৰিছোঁ বুলি কৈছে, কি ক'ব বিচাৰিব? য'ত তাতে যতীন বৰাৰ সৈতে এনেদৰে অসমীয়া চিনেমাত অভিনয় কৰিবলৈ পোৱাটো সঁচাকৈ সৌভাগ্যৰ কথা, কি ক'ব বিচাৰিব? সঁচাকৈ সৌভাগ্যৱান বুলি ভাবোঁ নিজকে। আৰু 7 বছৰ বম্বেতে আছিলোঁ, আৰু বম্বেৰ পৰা আহি পেলাই ইয়াতে যতীন দাৰ প্ৰডাকশ্যনত, যতীন দাৰ টীমৰ যি ডেডিকেশ্যন, যি অভিজ্ঞতা হৈছে মোৰ, আই থিংক সেইটো টপ ক্লাছ, মানে একোৱে ডিফাৰেঞ্চ পোৱা নাই সঁচাকৈ। এজন এজন ক্ৰু মেম্বাৰ, এজন এজন কৰ্মকৰ্তা যোনে চিনেমাত যুঁজ দি আছে, সকলো ইমান ধুনীয়াকৈ কাম কৰিছে, সঁচাকৈ ভাল লাগে যে আৰু ইমান ধুনীয়া কাম হৈ আছে অসমত। আৰু সেইটো কামে মানুহে কালিৰ পৰা চিনেমাঘৰত ৰাঘৱত দেখা পাব। ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমাৰ ওচৰত আৰু কলাকৌশলী আহি উপস্থিত হৈছে। দাদা, আপোনাক শুভেচ্ছা জনাইছোঁ। বিভাজ দা, যিহেতু কাইলৈ মুক্তি পাব বহু প্ৰত্যাশিত অসমীয়া চিনেমা, কি ক'ব বিচাৰিব ৰাঘৱৰ কথা? বহুত এক্সাইটেড হৈ আছোঁ কালিৰ কেনেকুৱা ৰিজাল্ট হয়। এতিয়ালৈকেতো যিমানখিনি মানে পাব্লিকৰ এক্সাইটমেণ্ট যি দেখিছোঁ, খুব ভাল হ'ব কেনেকৈ লাগিছে, বহুত এক্সাইটেড হৈ আছোঁ। আপুনি কেনেকুৱা ধৰণৰ ৰোলত অভিনয় কৰিছে? মই যতীন দাৰ লগত একেলগৰ টেক্সি ড্ৰাইভাৰ, চ' তাতে বহুত মানে হাঁহি ফূৰ্তি ধেমালি বহুত বস্তু আছে, যিটো হলত গ'লে গম পাব চবে। অভিজ্ঞতা অকণমান যদি কৈ দিয়ে শ্বুটিঙৰ সময় অভিজ্ঞতা অলপ। অভিজ্ঞতা বহুত ভাল এক্সপিৰিয়েঞ্চ, যতীন দাৰ পৰা বহুত বস্তু শিকিব পাইছোঁ, আৰু আশা কৰিছোঁ আৰু আৰু বহুত বস্তু শিকিব আছে যতীন দাহঁতৰ পৰা, আৰু বহুত হিৰণ্য দাহঁত আছে, বহুত ছিনিয়ৰ আৰ্টিষ্ট আছে, তেখেতসকলৰ পৰা বহুত বস্তু শিকিব পাইছোঁ আৰু শিকি গৈ থাকিব।
থ্যাংক ইউ ধন্যবাদ জ্ঞাপন করছো। আমি যতীন দার আসলে পুনৰ যাব বিচাৰিম, তাতে যেহেতু কাইলে মুক্তি পাব অসমৰ লগতে আৰু কোন কোন জেগাত মুক্তি দিয়াৰ কথা ইতিমধ্যে চিন্তা কৰিছো। অসমৰ কালিলে আমি এসপ্তাহ পিছত আমি দিল্লী, মুম্বাই, হায়দৰাবাদ, বেংগালোৰ এইবিলাক জেগাত আমি দিম। যিখিনি ৰত্নাকৰ যি ধৈৰ্য দিছিল তেনেকুৱা ধৰণে আমি শ্ৰমিকৰ মুক্তি দিম। মই তাকে আজি শেষ আমাৰ প্ৰমোশনটো, বহুত দিন আমি আপাৰ উজনি, নামনি, মধ্য অসম বিভিন্ন ঠাইত আমি প্ৰচাৰ চলালোঁ। ভগৱানে যথেষ্ট সহায় কৰিছে, দৰ্শকেও ৰাইজৰ যথেষ্ট আমাৰ প্ৰমোশ্যনৰ ক্ষেত্ৰত যথেষ্ট সহায় কৰিছে। সেই হিচাপে সমূহ অসমবাসী ৰাইজক জয়পী প্ৰডাকশ্যনৰ তৰফৰ পৰা ধন্যবাদ জনাইছোঁ আৰু এটাই অনুৰোধ কৰোঁ, সকলোৱে আহক কালিলৈ আপোনাৰ ওচৰৰ চিত্ৰগৃহত ছবিখন চাওঁ আৰু সফল ছবিৰ তালিকাত যাতে ৰাঘৱক ৰাখে তাকে অসমবাসীৰ ওচৰত মোৰ প্ৰাৰ্থনা। আৰু শেষত ভগৱানক ধন্যবাদ কৃপাত বুলিয়ে ক'ব লাগিব। আমি এই যে ইমান লং বহুত দিন আমি প্ৰমোশ্যন কৰিলোঁ, কোনো ধৰণৰ বাধা বিঘিনি সন্মুখীন হোৱাকৈ সুন্দৰভাৱে হৈ গ'ল, কাৰো গা বেয়া হোৱা নাই, সকলোৱে এনাৰ্জি এটা লৈ পেলাই যে ভাল ছবিখন লৈ আমি প্ৰচাৰ চলাম। আৰু মই ভাবোঁ এই প্ৰচাৰটো ছবিৰ এটা অংগ বুলিয়ে ভাবোঁ, প্ৰচাৰটো ছবিখনৰ বিষয়ে মানুহে জানিবৰ কাৰণে চেষ্টা কৰোঁ, ৰাঘৱ কি এই ধৰণে জানিবৰ কাৰণে চেষ্টা কৰিছে। আৰু শুভেচ্ছা জনাইছোঁ সকলোকে যিসকলে এই দীঘল এটা জাৰ্ণিত, প্ৰমোশ্যনৰ দীঘল জাৰ্ণিত আমাক সহায় সহযোগিতা আগবঢ়াব। তাৰ যিহেতু আপুনি ৰাঘৱৰ প্ৰমোশ্যন ইতিমধ্যে শেষ কৰিব, আজি যদি শেষ কৰিব কাইলৈ সকলোৱে চাবলৈ আহিব, শেষত কি ক'ব বিচাৰিব ৰাইজক, শেষত কি ক'ব বিচাৰিব একদম শেষত? মই যতীন বৰাই আজি এনেকৈ অনুৰোধ জনাইছোঁ সমূহ অসমবাসী ৰাইজক, মই কৈছোঁ যে ৰাঘৱ এখন এনেকুৱা চিনেমা য'ত পৰিয়ালৰ প্ৰত্যেকজন মানুহে বহি একেলগে বহি উপভোগ কৰিব পৰা ছবি ৰাঘৱ। আৰু মই এটা কথাই কওঁ যে ছবিখন চাই মানুহে প্ৰত্যেকে কিছু নিজক দেখা পাব, এজন গাড়ী চালক সকলো জীৱনক লৈ পেলাই কৰা হৈছে আৰু মই দৃঢ় বিশ্বাস ছবিখন চাই ভাল পাব। মই এটা কথাই অসমৰ ৰাইজক অনুৰোধ কৰিম, অসমৰ বাহিৰৰ যিসকলেও এই ছবিখন চাবৰ কাৰণে আগ্ৰহ প্ৰকাশ কৰিছে তেওঁলোকৰ কিন্তু সফল ছবি তালিকাত যেনেকৈ ৰত্নাকৰ আহিলে তেনেকৈ ৰাঘৱক ৰাখক, সেই আপোনালোকৰ ওচৰত মোৰ প্ৰাৰ্থনা। ঠিক আছে, ধন্যবাদ জ্ঞাপন কৰিছোঁ। এয়া আছিল ৰাঘৱৰ সমকলা খুলিৰ লগতে যতীন বৰাৰ লগতে সকলো কলা কুশলী উপস্থিত আছে। এনেদৰে তেওঁলোকে কাইলৈ কৰিছে যে কামাখ্যা গেট আছে, কামাখ্যা গেটৰ পৰা যি চানমাৰী অভিযান্ত্ৰিক খেলপথাৰলৈকে তেওঁলোকে এনেদৰে কাইলৈ কৰি গৈছে, কিয়নো এই বিশেষকৈ ৰাঘৱ চৰিত্ৰটি এজন গাড়ী চালকৰ চৰিত্ৰত তেওঁ অভিনয় কৰিছে যতীন বৰা। আৰু বিশেষকৈ ক'ব লাগিব গাড়ী চালকসকলক লৈ যিহেতু এই ছবিখন নিৰ্মাণ কৰা হৈছে বা গাড়ী চালকসকলৰ সুখ দুখকে আদি কৰি সকলোবিলাক কথা এই ছবিখনত উপলব্ধ হ'ব। এয়াই আছিল টীম ৰাঘৱ আৰু কাইলৈ যিহেতু মুক্তি পাব এই চিনেমা, বহু প্ৰত্যাশিত চিনেমাখন সকলোৱে চাব বুলি আশা কৰিছোঁ।